Hontek Biratri Pasot, Arujeta Mizanagosu, Hibahagor to post it Congress Center Rahul Gandhi, Zurhatra helicopter, Hibahagor Lerana, boarding Kelpotra, Jonahobadonho, Lobo Rahul Gandhi, Rahul Gandhi, Usmadoni, Jonahoi, Protect Congressor, Tora for Prab. In Hutatami, Punpotia Kode Quagusu, Hiroku Osama Fite, Gutike, Hiroka Mag de Quaise, Aru. Bihal Aizon Tat Korahuse, boarding Kelpotatic Bihal Aizon Korahuse, Bihal Jonahobar Kotakuahuse, Kutikiman Hankok looked at a post at Sekiami de Quizam, Nikhil Pogose, Monso to Povisto Huese, Gorob Gogoi, Hankot Gorob Gogoese, Rokibul Hussein, Gutika Gestoneta Hokol, Congressor, Hokolota to post it as a Monso to post it as a Aru Oino Hate, Dorhokor, Zihari Hiaomi de Quam. Deborah Hoka opposite Husehi, Monso to Povisto Huse, Hokol look, Aru, Hidrok. কে আমাক দেখুৱাই গৈছে পুনপটিয়া কৈ নিশ্চিতভাৱে অপেক্ষা রাহুল গান্ধী মনসলৈ আহাৰ বাবে আৰু সেইভাৱে হয়তো এই পথেদি রাহুল গান্ধী আহিব আৰু সেইভাৱে এই ঠাইখিনিত সকলোখিনি হাজু কৰি ৰখা দেখিবলৈ পোৱা গৈছে মনসত আহং গ্ৰহণ কৰিছে বিশিষ্ট ব্যক্তিসকলে মনসত আহং গ্ৰহণ কৰিছে জুজা আয়োজন সকলো ইতিমধ্যে সমাপ্ত হৈছে গতিকে অপেক্ষা মাথো রাহুল গান্ধী উপস্থিত হোৱালো গতিকে রাহুল গান্ধী উপস্থিত হোৱা মাত্ৰকে দেখুৱাই যাব পাৰিম আমি দেখুৱাই যাম পুনপটিয়া কৈ দেখুৱাই যাম আৰু এই মুহূৰ্তত হিৰক আপুনি যদি আছে অকমান আমাক ভালদৰে দৃশ্যসমূহ দেখুৱাবলৈ চেষ্টা কৰক হিৰক আপুনি যদি মোক শুনা পাইছে আহি পাইছে উপস্থিত হৈছেহি কিন্তু মনসত এই মুহূৰ্তলৈকে উপস্থিত হোৱা নাই বা মনসলৈ অহা নাই মনসলৈ আহিবৰ বাবে বা উস্মাদৰণি জনাবৰ বাবে কাৰ্যকৰ্তাসকল কৰ্মকৰ্তাসকল তাত হাজু হৈ আছে সকলো হাজু আৰু এই মুহূৰ্তত এয়া অতি ব্যস্ত দেখিবলৈ পোৱা গৈছে দেৱব্ৰত হৈকা অতি ব্যস্ততাৰে তেওঁ অপেক্ষা কৰা দেখিবলৈ পোৱা গৈছে আনহাতে মনসত আসন গ্ৰহণ কৰিছে ইতিমধ্যে সাংসদ গৌৰৱ গগৈ ৰকিবুল হোসেনক দেখিবলৈ পোৱা গৈছে ঠিক আমাৰ কেমেৰাৰে যিমানখিনি আমি দেখুৱাইছো এই মুহূৰ্তত এয়া Rahul Gandhi. Then the string opposite us. Rahul Gandhi opposite us. Rahul Gandhi. Jindabad Dhoni re. Sorry, Ufale. Rahul Gandhi Jindabad Dhoni diya hoise. Pratut Bodole ase opposite. Punpotiya koi ami dekhuai gosu. Hiroka se. Hiroke amak punpotiya koi dekhuabo. Aru logote amak punpotiya khomposar bahato rokhar khetro thahai korbo hiroke. Ya opposite hoise hi. Hali pedere ahom basao. Zi karjo hoise grahan kora hoise. Tar babe itimate. Ei obhijaner babe Shivasagar opposite hoise goi. Congress neta Rahul Gandhi. Rahul Gandhi adorni janua hoise gamusa ekokhon phulam gamusare eta adorni janaise aru gamusa eta bishesh bokhisa dekhibole poa goise je gamusa khonot likhi thua ase ka CAA ka otike eya ek onno issue hobo pare orthat ka amak nalage কার উপরত ক্রস সিন অর্থাৎ কা আমাক নালাগে এটা বার্তা দিবলে চেষ্টা করেছে আর সেই বার্তারে গামুসাখন হয়তো ফুলাম গামুসাখনত এই কথা তেওঁলোকে লিখিছে ইয়া বোয়া হোৱা নাই লিখিছে হাতেৰে হয়তো লিখিছে পেনেৰে হয়তো লিখিছে কা উপরত কোলা সিয়াহিৰে ব্ল্যাক সিয়াহিৰে বা ব্ল্যাক ইংকেৰে কোলা সিয়াহিৰে ক্রস সিন দিয়া আছে অর্থাৎ কা আমাক নালাগে এক বার্তা দিব বিচাৰিছে মনসৰ প্ৰায় এখন গামুছাত লিখি বাৰ্তা প্ৰেৰণ কৰিছে কংগ্ৰেছৰ তৰফৰ পৰা অৰ্থাৎ আমি আমাক যদি কেমেৰাই অতি ওচৰৰ পৰা দেখুৱাই তেতিয়া হলে আমি দেখিম যে হয়তোবা প্ৰত্যেকখন গামুছাত থাকিব পাৰে কা আমাক নালাগে এক বিশেষ ধৰণৰে হয় ঠিকই আমি দেখিবলৈ পাইছো প্ৰত্যেক গৰাকীয়ে কাণ্ডত লোৱা ডিঙিত লোৱা যে গামুছা সেই গামুছাত লিখি থোৱা আছে কা ওপৰত কোলা সিয়াহিৰে ক্ৰস চিন অর্থাৎ কা আমাক নালাগে সেই বার্তা তেওঁলোকে মঞ্চৰ প্ৰায় দিব বিচাৰিছে গতিকে ভাষণ প্ৰসংগত কি কথা উল্লেখ কৰিব সেয়া এক অনুমান ইতিমধ্যে আমি কৰিছোঁ গতিকে ইস্যু হয়তো কাৰ ওপৰতে থাকিব অন্য ইস্যুসমূহৰ মাজত পুনপটীয়া সম্প্ৰচাৰ Congressor Hokolu Bihisto Netata deposit as Tonata opposite as a and Dolio Cormacota Hokolo posted as a Monsor Prabun Potiaco Amid Quagusu, our Logotamicosu as a Leconic to the Hibule Pogos, a Hotu, a Bartare, Teluke, a Cacor Honu Corbo Bissari Popare, Hadron Jono Hadronoke, Cacor Hon Corbo Babe, Hon Gamusare, Teluke, a Barta Dibulus Stacos.
বৰ্ডিং খেলপথাৰত মঞ্চত উপৱিষ্ট ৰাহুল গান্ধী আৰু ইতিমধ্যে আমি কৈছোঁ যে অসম বচাওঁ আহক যিখন ট্ৰেভেলাৰ বিশেষ ট্ৰেভেলাৰ ব্যৱস্থা কৰা হৈছে, এই ট্ৰেভেলাৰখনতে উঠিয়ে আহিছে ৰাহুল গান্ধী মঞ্চৰ কাষলৈকে বুলি ইতিমধ্যে জানিব পৰা গৈছে। আমি সেয়া ভিজুৱেলছো আমি দেখুৱাম আৰু তাৰোপৰি এয়া মঞ্চত উষ্ম আদৰণি জনাই থকা হৈছে, কিছু সময় পূৰ্বে ৰাহুল গান্ধীক জনোৱা হৈছে। আৰু এয়া ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী ভূপেশ বাঘেলক জাপি আৰু গামোচাৰে আদৰণি জনোৱা হৈছে।
ইয়াৰ পূৰ্বে ৰাহুল গান্ধীকো ঠিক তেনেধৰণে গামোচা জাপিৰে উষ্ম আদৰণি জনোৱা হয়। আৰু লগতে আমি জনাই গৈছোঁ যে অতি এক আকৰ্ষণ কৰিব পৰাকৈ কংগ্ৰেছৰ নেতাসকলে যিখন গামোচা তেওঁলোকে ডিঙিত লৈছে তাত লিখি থোৱা আছে কা আমাক নালাগে, এটা বাৰ্তা তেওঁলোকে প্ৰেৰণ কৰিছে আৰু সেই বাৰ্তা গামোচাত অংকন কৰি লৈছে। একোখনকৈ গামোচাত তেওঁলোকে অংকন কৰি লৈ গৈছে যে কা আমাক নালাগে, অৰ্থ এয়াই কাৰণ কাৰ ওপৰত অৰ্থাৎ চি এ এৰ ওপৰত ক্ৰছ চিন বা ক্ৰছ মাৰ্ক দি থোৱা আছে কলা চিয়াহীৰে, ৰঙাত লিখি কলাত কাটি থোৱা আছে, অৰ্থাৎ কা আমাক নালাগে, সেয়া এটা বাৰ্তা তেওঁলোকে প্ৰেৰণ কৰিছে। তাৰোপৰি আমি যিহেতু দেখুৱাই গৈছোঁ, লাইভ ভিজুৱেলছ আমি দেখুৱাই গৈছোঁ, বৰ্তমান যি আদৰণি বা সম্বৰ্ধনা সেয়া চলি আছে, গতিকে তাৰ মাজতে কিছু সময় পাছতে বাকী যিসমূহ তেওঁলোকৰ কাৰ্যসূচী আছে সেয়া চলাই নিব। পোনপটীয়াকৈ দেখুৱাওঁ। আমি এতিয়া আমাৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ৰিপুণ বৰা ডাঙৰীয়া, এক অসমৰ মানুহৰ বিৰুদ্ধে আজি দেশ আৰু তেওঁ ডাঙৰীয়া আমাৰ অসমৰ ৰাইজৰ প্ৰতিপদতে তেখেতে আজি দেশ তেখেতৰ আজি আমি স্বাগতম। আজি আকৌ আহিল ৰাহুল গান্ধী ডাঙৰীয়া আমাৰ মাজলৈ, যে যোৱা পাঁচটা বছৰত জাতি মাটি ভেটিৰ কথা কৈ এই বিজেপি দলে আমাৰ পৰা ক্ষমতা লৈ অসমৰ মানুহৰ জাতি মাটি ঐতিহাসিক শিৱসাগৰৰ বৰ্ডিং ফিল্ডত আজি অসমতা আহক এই আহ্বানৰ প্ৰতি সঁহাৰি জনাই অসমৰ বিভিন্ন অঞ্চলৰ পৰা অহা সমূহ জনসাধাৰণৰ আন্তৰিক নমস্কাৰ জনাইছোঁ। বিশেষভাৱে কংগ্ৰেছ কমিটিৰ আমাৰ নেতা ৰাহুল গান্ধী ডাঙৰীয়া আৰু অন্যান্য নেতাসকলক আৰু ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী আৰু সকলো ভতৃক্ষকে আদৰণি জনাইছোঁ। আহোম সম্প্ৰদায়সকলৰ স্মৃতিচিহ্নৰ বিজড়িত এই নগৰ গান্ধী পৰিয়ালৰ অসমৰ প্ৰতি এটা বিশেষ অনুভূতি আছে আৰু এই সম্পৰ্কত নিৰ্বাচনী জয় পৰ্যায়ৰ লগতে নহয় সেই কথা আমি জানো। যেতিয়া 1982 চনত সীতাসৈন্যই নেতা হৈ অসমলৈ আহিছিল সেই প্ৰধান
শিৱসাগৰৰ বৰ্ডিং খেলপথাৰৰ পৰা এনেধৰণে দেখিবলৈ পোৱা গৈছে। অসম বচাও আহক ধ্বনি দিছে ৰিপুণ বৰাই বা দলৰ প্ৰত্যেকগৰাকী কৰ্মকৰ্তাই, অৰ্থাৎ অসম বচাও আহক শীৰ্ষক এক অভিযান তেওঁলোকে হাতত লৈছে। আৰু আমি লগতে জনাইছোৱেই যে ৰাহুল গান্ধীয়েও সেই যি বিশেষ ট্ৰেভেলাৰ য'ত অসম বচাও আহক লিখা আছে বা ঠিক তেনেধৰণে কৰা হৈছে, ব্যৱস্থা কৰা হৈছে, তাতে তেওঁ আহিছে আৰু এয়া আগবঢ়াই নিছিল। যেতিয়া 2019 চনৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে অসমৰ স্বাৰ্থ বিৰোধী নাগৰিকত্ব সংশোধনী আইন সংসদৰ উভয় সদনত গৃহীত কৰাৰ বাবে নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন বিজেপি চৰকাৰ উঠি পৰি লাগিছিল, তেতিয়া ছোনিয়া জী আৰু ৰাহুল গান্ধী ডাঙৰীয়াই অসমৰ সমূহ ৰাইজক, অসমৰ এই আন্দোলন বিৰোধী নেতাসকলক, কা আন্দোলনৰ বিৰুদ্ধে যে আমাৰ কংগ্ৰেছ দলৰ স্থিতি সবল সেই কথা নিজৰ কৰ্মৰে প্ৰতিপন্ন কৰিছিল, যাৰ ফলত সেইখিনি সময়ত এই নাগৰিকত্ব সংশোধনী আইন গৃহীত নহ'ল। আজি আমি অসম বচাও আহক বুলি কি কাৰণে ক'ব লগা হৈছে এই কথা আমি সকলোৱে জানো। এজন মহামানৱ মহাত্মা গান্ধী যাৰ জন আমি জনাই গৈছোঁ, বিশেষকৈ ৰিপুণ বৰাই কি কৈছিল যে অসমত বানপানীৰ সময়ত নাহিল প্ৰধানমন্ত্ৰী আৰু অমিত শ্বাহ, এতিয়া নিৰ্বাচনৰ সময়ত ভোট বিচাৰি আহিছে। লগতে জনাইছে বিশেষকৈ কা আনি বিজেপিয়ে অসমৰ স্বাভিমান নষ্ট কৰিব বিচাৰিছে, সকলো বিপদৰ পৰা বচাবলৈ হ'লে পৰিৱৰ্তন লাগিব, সেয়া একমাত্ৰ পাৰিব কংগ্ৰেছে। গতিকে নিৰ্বাচনী পূৰ্বে সকলোৱে নিজৰ নিজৰ যেনেধৰণে ৰণনীতি প্ৰস্তুত কৰিছে ঠিক তেনেধৰণে সেই কৌশল অৱলম্বন কৰিছে। গতিকে কংগ্ৰেছো ব্যতিক্ৰম নহয়, কংগ্ৰেছেও ঠিক তেনেধৰণে কৌশল তেওঁলোকে লৈছে, হাতত লৈছে। আৰু এয়া আমি দেখুৱাইছোঁ, বিশেষকৈ আজিৰ দিনটোত দেখিবলৈ পোৱা গ'ল যে মঞ্চত আটাইতকৈ সকলোৰে যদি দৃষ্টি আকৰ্ষণ কৰিলে সেয়া হৈছে সেই বিশেষ গামোচা, যি বিশেষ গামোচা প্ৰত্যেকগৰাকী নেতাৰ ডিঙিত দেখিবলৈ পোৱা গৈছে, য'ত লিখা আছে কা আমি নামানো। লগতে বিশেষকৈ অসম বচাও আহক শীৰ্ষক তেওঁলোকে এক অভিযানো হাতত লৈছে, ঠায়ে ঠায়ে বেনাৰ পোষ্টাৰ মাৰিছে। গতিকে অসম বচাও আহক সেই কথা, সেই অভিযান তেওঁলোকে হাতত লৈছে। আৰু আনহাতে বিশেষকৈ ভাষণ প্ৰসংগত ইতিমধ্যে প্ৰধানমন্ত্ৰীগৰাকী বা অমিত শ্বাহক সমালোচনা কৰিছে, আৰু এই মুহূৰ্তত পুনৰ এবাৰ আমি পোনপটীয়া সম্প্ৰচাৰলৈ যাম। ডাঙৰীয়াকো আমাৰ স্বৰ্গদেৱে তেখেতৰ চুফী দৰ্শন প্ৰতিষ্ঠাৰ বাবে যেনেকৈ ভূমি দিছিল, সত্ৰ নামঘৰ মন্দিৰ সকলোৰে বাবে ভূমি দিছিল যাতে সৰ্বধৰ্ম সমন্বয়েৰে অসমীয়াতেই গ্ৰহণ হ'ব পাৰে। বিশ্বৰ ইতিহাস প্ৰসিদ্ধ 1857 চনৰ পূৰ্বেই 1830 চনত পিয়লি ফুকন, জীউৰাম দলিয়াবোৰৰ নেতৃত্বত অসমীয়া সমাজে জাগি উঠিছিল অপশাসনৰ বিৰুদ্ধে, আৰু সেই আদৰ্শ আমি সকলোৱে মনত ৰখা উচিত। যেতিয়া বিজেপিয়ে মনত ৰখা উচিত যে 1635 চনত শান্তিদাস মেহতাই গুজৰাটৰ ব্ৰিটিছক ভাৰতত ব্যৱসায় কৰিবলৈ অনুমতি দিবলৈ মোগল সম্ৰাট শ্বাহজাহানক অনুৰোধ জনাইছিল, সেইখিনি সময়ত অসমৰ মানুহে নিজৰ জাতি মাটি ভেটি ৰক্ষা কৰিবলৈ মোগলৰ বিৰুদ্ধে যুঁজ দিছিল। আজি বিভিন্ন সময়ত দেশৰ প্ৰধানমন্ত্ৰী অসমলৈ আহে আৰু আমাৰ অসমৰ ৰাইজক আভুৱা ভাৰে। ইয়াৰ প্ৰমাণ যোৱা সময়ছোৱাত আমাৰ বিভিন্ন সমস্যা যে সমাধান হোৱা নাই, সেয়া লাগে নিবনুৱা সমস্যাই হওক, বানপানীৰ সমস্যাই হওক, আমাৰ বিভিন্ন জনজাতিকৰণেই হওক, চাহ বাগানৰ মজুৰিয়ে হওক বা অন্যান্যসমূহ, আজি এই কথাবিলাক আমি সকলোৱে নিশ্চিতভাৱে মনত ৰাখিব লাগিব। আৰু কংগ্ৰেছ দলে যে কেতিয়াও আমাক প্ৰতাৰণা নকৰে এই কথা ইতিহাসে কয়, আৰু সেই গতিকে আমাৰ নেতা ৰাহুল গান্ধী ডাঙৰীয়া আজি আহিছে আমাৰ সমগ্ৰ অসমীয়া জাতিক কেনেকৈ আমি আগন্তুক সময়ত আগবাঢ়িব লাগিব ইয়াৰ এটা কৰ্মসূচী দিবলৈ। মই আজি এই সভালৈ অসম বচাও আহ্বান, অসম বচাও আহক এই আহ্বানৰ প্ৰতি সঁহাৰি জনাই সকলো উপস্থিত হোৱাৰ বাবে আন্তৰিক কৃতজ্ঞতা জনাই মোৰ বক্তব্য ইমানতে সামৰিলোঁ। ধন্যবাদ। জয় হিন্দ, জয় অসম। সুৰক্ষিত অসম আৰু সংকল্প আমাৰ, অসম বচাও আহক আজি এই কাৰ্যসূচীত আমাৰ ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী এইজনে সেইজন মুখ্যমন্ত্ৰী যিজনে 15 বছৰৰ বিজেপিৰ অপশাসন উপহাৰাই আজি ছত্তীশগড়ত কৃষকৰ এখন চৰকাৰ গঠন কৰিছে, তেখেতলৈ এজন হাত চাপৰিয়ে তেখেতক আদৰণি জনাওঁ আৰু তেখেতক দুআষাৰ ক'বলৈ মই অনুৰোধ জনাইছোঁ। हमारे राष्ट्रीय नेता आदरणीय राहुल गांधी जी,
यहाँ के प्रभारी भाई जितेंद्र सिंह जी, प्रदेश कांग्रेस कमेटी के अध्यक्ष आदरणीय रिपुन वोरा जी, सीएलपी लीडर आदरणीय देवव्रत सैकिया जी, सांसद प्रद्युत बरदोले जी, सांसद गौरव गोगोई जी, रकीबुल हुसैन जी, अब्दुल खालिक जी, शकील अहमद जी, रानी नरा जी, पवन सिंह जी, विकास उपाध्याय जी, सुष्मिता जी और सभी मंच